নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ MIS এছিষ্টেণ্ট পদৰ সম্পৰ্কত। CLFৰ MIS এছিষ্টেণ্ট পদত যদি আপোনালোকে নিযুক্তি লাভ কৰিব খোজে তেতিয়াহ'লে কেনেকৈ প্ৰস্তুতি চলাব, লগতে MIS এছিষ্টেণ্টে কি কাম কৰিব লাগে সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। ASRLMৰ অধীনত গঢ় লৈ উঠা HSGৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ ফেডাৰেশ্যন হ'ল CLF অৰ্থাৎ ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন, যিটোক মণ্ডল সংগঠন বুলি কোৱা হয়। যিমানেই HSG বৃদ্ধি হ'ব সিমানেই মণ্ডল সংগঠনৰো পৰিমাণ বৃদ্ধি হৈ গৈ থাকিব। বৰ্তমান অৱস্থাত যিহেতু NRLMৰ অধীনত HSG গঠন কৰাৰ ক্ষেত্ৰত মহিলাসকল বিশেষ আগ্ৰহী হৈ উঠা দেখা গৈছে। চৰকাৰেও এই ক্ষেত্ৰত নতুন আঁচনি আনি আছে আৰু মহিলাসকলক কৰ্মসংস্থাপন দিয়াৰ লগতে আত্মনিৰ্ভৰশীল হৈ তেওঁলোকে কেনেকৈ জীৱিকা নিৰ্বাহ কৰিব সেই ক্ষেত্ৰত বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে ভাৰত চৰকাৰে। NRLMৰ পৰিসৰ বৃদ্ধি হৈ গৈ থকাৰ লগে লগে এই NRLMৰ সমূহ তথ্য চোৱা চিতা কৰা বা সহজতে উপলব্ধ কৰিবৰ বাবে MIS ছিষ্টেমটো অনা হৈছে। MIS ছিষ্টেম হ'ল মেনেজমেণ্ট ইনফৰমেশ্যন ছিষ্টেম, অৰ্থাৎ যিটো ছিষ্টেমৰ জৰিয়তে এটা ইণ্ডাষ্ট্ৰিয়ে হওক বা অন্যান্য যিবিলাক স্কীম আছে প্ৰতিটো স্কীমৰ সবিশেষ তথ্যখিনি যাতে সহজে উপলব্ধ হয়। এতিয়া NRLMৰ অধীনতো MIS এই ছিষ্টেমটোত NRLMৰ সমূহ তথ্য, অৰ্থাৎ NRLMৰ অধীনত কিমান HSG গঠন হৈছে, কিমান ইণ্টেনচিভ ব্লক আছে বা কিমান নন ইণ্টেনচিভ ব্লক আছে, লগতে কিমানকেইটা প্ৰজেক্টত কিমান HSGয়ে অন্তৰ্ভুক্ত হৈছে, তাৰ উপৰিও কিমান HSG আছে, কিমান VO আছে, কিমানটা HSGত কিমান মহিলা আছে, সেই মহিলাবিলাকৰ ভিতৰত SC মহিলা কিমান আছে, ST কিমান আছে বা হিলছ এৰিয়াৰ মহিলা কিমান আছে, তাৰ উপৰিও দিব্যাংগ মহিলাৰ HSG আছে নেকি বা 50 এজৰ ওপৰৰ HSG কেইটা আছে, এনেকুৱা ধৰণৰ যিমান তথ্য আছে, মানে NRLMৰ অধীনত হৈ থকা কামবিলাকৰ ভিতৰত যিমান তথ্য আছে সকলো তথ্য এই MISত আবদ্ধ হৈ থাকে। মানে MIS ছিষ্টেমত আপুনি যি বিচাৰে সেই সকলো তথ্য পাব। শেহতীয়াকৈ যিহেতু MIS পদ্ধতিৰ ব্যাপক ব্যৱহাৰ কৰা হৈছে লোকছ এপৰ জৰিয়তে, অৰ্থাৎ লোকছ এপৰ জৰিয়তে HSGৰ সমূহ তথ্য, VOৰ সমূহ তথ্য, কেডাৰসকলৰ সমূহ তথ্য ইয়াত অন্তৰ্ভুক্ত হৈছে। গতিকে MIS ছিষ্টেমটো এতিয়া যথেষ্ট ব্যাপক হয়। গতিকে এই MIS ছিষ্টেমটো চলাই নিবৰ বাবে CLFৰ পৰা MIS এছিষ্টেণ্ট পদৰ সৃষ্টি কৰা হৈছে। এই MIS এছিষ্টেণ্ট পদত যদি আপোনালোকে নিযুক্তি লাভ কৰিব খোজে তেতিয়াহ'লে আপোনালোকৰ যোগ্যতা কি হ'ব লাগিব প্ৰথমতে সেইটো জানি লওক। এতিয়া যিখন ষ্টেটত আপুনি বাস কৰে সেই ষ্টেটৰ আপুনি স্থায়ী বাসিন্দা হ'ব লাগিব প্ৰথমতে। দ্বিতীয়তে আহিলে আপুনি HSG সদস্য হ'বই লাগিব। মানে NRLMৰ অধীনত যিবিলাক মহিলাসকলৰ কাৰণে পোষ্ট ওলায় সেই পোষ্টবিলাকৰ বাবে আপোনালোক যদি HSG সদস্য নহয় তেতিয়াহ'লে আপোনালোকে কেতিয়াও সেই পোষ্টসমূহৰ বাবে আবেদন কৰিব নোৱাৰে। যিহেতু NRLMৰ অধীনত যিমানবিলাক মহিলা কেডাৰৰ বাবে পোষ্ট ওলায় সকলো পোষ্ট HSG গঠন কৰা সেই মহিলাসকলৰ বাবেহে পোষ্টবিলাক নিৰ্দিষ্ট কৰি থোৱা হয়। গতিকে HSG নহ'লে বাহিৰৰ মহিলাই এই পদসমূহত অন্তৰ্ভুক্ত হ'ব নোৱাৰে। প্ৰথম কথা, গতিকে আপুনি HSG সদস্য হ'ব লাগিব। দ্বিতীয়তে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, অৰ্থাৎ দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হ'বই লাগিব। লগতে কম্পিউটাৰৰ জ্ঞান থাকিবই লাগিব, মানে আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিবই লাগিব। যিহেতু এই গোটেই কামখিনিয়ে আপোনালোকে ডিজিটেলি কৰিব লাগিব, ৱেবছাইটত কৰিব লাগিব, আপোনালোকে নিজৰ মোবাইলত কৰিব লাগিব, পাৰিলে কম্পিউটাৰতো আপোনালোকে কামখিনি কৰিবলগীয়া হ'ব পাৰে। গতিকে আপোনালোকে কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিলেহে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। গতিকে যিসকলৰ কম্পিউটাৰ চাৰ্টিফিকেট নাই তেখেতসকলে ছমহীয়া এটা কোৰ্চ কৰি হ'লেও কম্পিউটাৰ চাৰ্টিফিকেটখন গোটাই থ'ব লাগে। বয়স যিহেতু 21 বছৰৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। ইয়াৰ উপৰিও ইংৰাজী, অসমীয়া ভাষাৰ জ্ঞান থাকিব লাগিব, লগতে আপুনি সেই ভাষা লিখিব বা ক'বও পাৰিব লাগিব। ইয়াৰ লগতে NRLMৰ ওপৰত আপোনাৰ সম্পূৰ্ণ জ্ঞান থাকিব লাগিব। তাৰ লগতে বিভিন্ন ধৰণৰ প্ৰশিক্ষণ লোৱাৰ আপোনাৰ অভিজ্ঞতা থাকিব লাগিব। লগতে গণিত বিষয়ৰ জ্ঞানো থাকিব লাগিব। MIS এছিষ্টেণ্টৰ মূল কাম কি হ'ব?
MIS এছিষ্টেণ্টৰ মূল কামেই হ'ল মেনেজমেণ্ট ইনফৰমেশ্যন ছিষ্টেমত তেওঁ সহায় কৰা। লগতে CLFৰ মেনেজাৰৰ লগত তেওঁ লগ লাগি কাম কৰিব লাগিব। CLF মেনেজাৰ কি সেই সম্পৰ্কত মই যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছোঁ, আপোনালোকে বহুতে চাইছে। CLF মেনেজাৰো আপোনালোক হ'ব পাৰে। CLF মেনেজাৰৰ এতিয়া নিযুক্তি অন্যান্য ৰাজ্যবিলাকত হৈ আছে, লগতে MIS এছিষ্টেণ্টৰ নিযুক্তিও আৰম্ভ হৈছে। এই সম্পৰ্কত আপোনালোকে ব্লকত খবৰ ৰাখিব। যেতিয়া আমাৰ ইয়াত MIS এছিষ্টেণ্ট বা CLF মেনেজাৰৰ পদত নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হয়, তেতিয়া আপোনালোকে নিশ্চয় আবেদন কৰিব পাৰিব। MIS এছিষ্টেণ্ট পদত দৰমহাৰ ছিষ্টেমটো কেনেকুৱা হ'ব আপোনালোকে জানি লওক। MIS এছিষ্টেণ্ট ASRLMৰ সহযোগত CLFবিলাকে নিযুক্তি দিব লাগিব। গতিকে তেওঁলোকে ৰেমুনাৰেশ্যনটো পাব CLFৰ পৰাই। যদি এটা CLFৰ ট্ৰেঞ্জেকশ্যন 1 কোটি টকাৰ ভিতৰত থাকে, তেতিয়াহ'লে 5,000 টকা ৰেমুনাৰেশ্যন দিব লাগিব। আৰু যদি 1 কোটিৰ পৰা 2 কোটি টকাৰ ভিতৰত, তেতিয়াহ'লে 6,000, 2 কোটিৰ পৰা 5 কোটিৰ ভিতৰত হ'লে 7,000 আৰু 5 কোটিৰ ওপৰত হ'লে 8,000 টকাৰ ৰেমুনাৰেশ্যন পাব MIS এছিষ্টেণ্টে। গতিকে ভৱিষ্যতে যদি MIS এছিষ্টেণ্টৰ পদত আপুনি নিযুক্তি লাভ কৰিব খোজে, তেতিয়াহ'লে প্ৰস্তুতিও এতিয়াৰ পৰা অব্যাহত ৰাখিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে বা ভাল লাগিছে, তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।